Welcome back, dear students. Our today's topic is chemical composition of DNA, and this lesson is important for SS first year as well as HS second year. আজি আমাৰ পাঠটোৰ নাম হ'ল DNA ৰাসায়নিক সংযুক্তি উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষ আৰু দ্বিতীয় বৰ্ষ দুয়োটা শ্ৰেণীৰ কাৰণে এই পাঠটো অত্যন্ত জৰুৰী। প্ৰথমতে আমি আহিব বিচাৰিছো যে DNA মানে কি? What is the full form of DNA? DNA is deoxyribonucleic acid. ডিঅক্সিৰাইবোনিউক্লিক এসিডবোৰ হল কিছুমান অত্যন্ত বেছি আণবিক ভৰযুক্ত কিছুমান বহুজীৱ। The DNA molecules are some very big molecules. They are polymer molecules with very big molecular mass. So these polymers are actually made up of some nucleotides. কিছুমান nucleotide একক একেলগে লগ হৈ অত্যন্ত ডাঙৰ বৃহৎ কিছুমান জৈৱ যৌগৰ সৃষ্টি হয় আৰু সেই জৈৱ যৌগসমূহকে আমি DNA বুলি কৈছো আৰু DNA থকা সেই সৰু সৰু যিবোৰ একক লগ হৈছে সেই এককসমূহক আমি নাম দিছো একোটা নিউক্লিওটাইড। এই DNA বিলাক আৱিষ্কাৰ কোনে কৰিছিল? যে বহুত বছৰ আগত, দিস ইজ ডিউৰিং 1860, ফ্ৰেডেৰিক মিচাৰ নামৰ এজন বিজ্ঞানীয়ে WBC শ্বেত ৰক্ত কণিকা সমূহৰ ওপৰত তেখেতে যেতিয়া কিছুমান কাম কৰি আছিল তেতিয়া শ্বেত ৰক্ত কণিকা বা WBC সেলস বিলাকৰ ভিতৰত তেওঁ বিশেষকৈ পাস সেলস বিলাকৰ ভিতৰত তেওঁ এক প্ৰকাৰ বিশেষ ৰাসায়নিক পদাৰ্থ আৱিষ্কাৰ কৰিছিল আৰু সেই সময়ত তেওঁ সেই ৰাসায়নিক পদাৰ্থখিনিক নাম দিছিল নিউক্লিন। পিছত in 1868 এই নিউক্লিন বিলাকক গম পোৱা গ'ল যে এই নিউক্লিন বিলাকেই হ'ল নিউক্লিক এসিড আৰু সেই নিউক্লিক এসিড বিলাককে পৰৱৰ্তী সময়ত আমি DNA বুলি জানিলো। গতিকে আমি এটা কথা ক'ব পাৰো যে ফ্ৰেডেৰিক মিচাৰে পোনপ্ৰথমতে 1860 পোনপ্ৰথমতে DNA তেখেতে আৱিষ্কাৰ কৰিছিল, কিন্তু সেই সময়ত DNA নিউক্লিক এসিড বুলি কোৱা হৈছিল, নিউক্লিন বুলি কোৱা হৈছিল। পিছত 8 বছৰ পিছত 1868ত এই নিউক্লিন সমূহক নিউক্লিক এসিড বুলি কোৱা হয়। তাৰ পিছত ওয়াটসন আৰু ক্ৰিকেহে DNA গঠন কেনেকুৱা হ'ব পাৰে তাৰ ওপৰত গৱেষণা কৰিছিল আৰু ওয়াটসন আৰু ক্ৰিক নামৰ দুজন বিজ্ঞানীয়ে ডাবল হেলিকেল মডেলটো আগবঢ়াইছিল। আমি ইয়াৰ পৰৱৰ্তী পাঠত আলোচনা কৰিম the double helical structure of DNA. But today we will be discussing only the chemical composition of DNA. So DNA is composed of three types of chemical compounds. DNA তিনি ধৰণৰ ৰাসায়নিক পদাৰ্থ লগ হৈ থাকে আৰু সেই তিনিটা ৰাসায়নিক পদাৰ্থ হ'ল Number 1, a pentose sugar, এটা 50 শৰ্কৰা। 2 নম্বৰ হ'ল নাইট্ৰজেন বেছ বা নাইট্ৰজেন যুক্ত ক্ষাৰকসমূহ আৰু 3 নম্বৰ ফসফৰিক এসিড নাইট্ৰজেন যুক্ত ক্ষাৰক আৰু এটা 50 শৰ্কৰা। The pentose sugar, nitrogen base and the phosphoric acid are the main basic compounds which are responsible for the formation of DNA molecule. The pentose sugar, however, in DNA is deoxyribose. Deoxyriboseৰ যিটো কেমিক্যাল ফৰ্মুলা হ'ল that is C5H10O4. ইয়াত দেখা গৈছে যে C5H10 হলে O5 হ'ব লাগিছিল, কিন্তু ইয়াত এটা অক্সিজেন কমকৈ আছে আৰু কমকৈ থকাৰ কাৰণে আমি তাক নাম দিছো ডিঅক্সিৰাইবোজ। ডিঅক্সি শব্দ বুজাইছে এটা অক্সিজেনৰ পৰমাণু কমকৈ আছে, ডিঅক্সি। তো এই কেইটা পদাৰ্থই হ'ল ৰাসায়নিক পদাৰ্থই হ'ল DNA মূল কেমিক্যাল কম্পোজিশনৰ আধাৰ। আমি চাব বিচাৰিছো এই পেন্টোজ সুগাৰ, নাইট্ৰজেন বেছ আৰু ফসফৰিক এসিডৰ গঠনবোৰ কেনেকুৱা। প্ৰথমতে আমি চাব বিচাৰিছো দিস ইজ দ্য ষ্ট্ৰাকচাৰ অফ ফসফৰিক এসিড H3PO4, য'ত এটা ফসফৰাছ মাজত আছে আৰু তাৰ চাৰিওফালে আমি দেখা পাইছো OH গ্ৰুপ আৰু এটা অক্সিজেন উইথ ডাবল বন্ড। সো দিস ইজ দ্য ষ্ট্ৰাকচাৰ অফ ফসফৰিক এসিড। Phosphoric acid পিছত আমি আহিছো this is deoxyribose sugar, এটা pentose sugar. It's a pentose sugar having 5 carbon atoms, 1 2 3 4 and 5 carbon atoms. At the same time there will be 10 hydrogen atoms, 1 2 3 4 5 6 7 8 9 and 10. However, you can find only 4 oxygen atoms here, and they are number 1, this is number 2, this is number 3 and this is number 4. So this structure is C5H10O4 and this is deoxyribose sugar. কিন্তু যদিহে এই deoxyribose sugar যদি এটা অক্সিজেন বেছিকে থাকিলে then C5H10O5 then it will be called as ribose sugar. So deoxyribose ribose sugar কৈ এটা অক্সিজেন কম থাকে
So both ribose and deoxyriboses are pentose sugar. So coming back to the nitrogen base, structure of nitrogen base. So nitrogen bases are again of two types. দুই ধৰণৰ নাইট্ৰজেন যুক্ত ক্ষাৰক আছে আৰু সেইবোৰ হ'ল পিউৰিন এণ্ড পাইৰিমাইডিন. পিউৰিন এণ্ড পাইৰিমাইডিন. So purine and pyrimidine আমি ইয়াতে structure দেখাব বিচাৰিছো. You will find that purine is a double ring structure. পিউৰিনৰ যিটো ৰাসায়নিক গঠন আমি তাত দুটা ৰিং দেখা পাম আৰু এটা পাইৰিমাইডিনত সিঙ্গল ৰিং স্ট্ৰাকচাৰ দেখা পাইছো. আমি গম পাম পিউৰিন দুটা আছে. There are two types of purine nitrogen base and they are adenine and guanine. আমি ৰাসায়নিক গঠনসমূহ ইয়াত দেখাইছো. adenine-ৰ ৰাসায়নিক গঠন আৰু this is guanine-ৰ ৰাসায়নিক গঠন. আৰু the pyrimidine তিনি প্ৰকাৰৰ আছে আৰু সেই হ'ল এক নম্বৰ this is cytosine, দুই নম্বৰ এই গঠনটো হ'ল thiamine আৰু তিনি নম্বৰ এই গঠনটো হ'ল uracil. তো আমি গম পালো নাইট্ৰজেন বেসেস দুই ধৰণৰ পিউৰিন এণ্ড পাইৰিমাইডিন. পিউৰিন adenine and guanine and the pyrimidine cytosine, thiamine আৰু uracil. However, আমি ডিএনএ ৰ ৰাসায়নিক গঠন যেতিয়া পঢ়িম এই ডিএনএ ৰ ৰাসায়নিক গঠনত আমি uracil টো নাপাম. এই uracil টো কেৱল আৰএনএ পোৱা যায়. আমি পৰৱৰ্তী ক্লাছত আমি এই বিষয়ে আলোচনা কৰিম. এইখিনিয়ে হ'ল মূল ৰাসায়নিক পদাৰ্থ য'ত আমি এটা ফসফৰিক এসিড, এটা পেন্টোজ সুগাৰ, ডাইঅক্সিৰাইবোজ সুগাৰ আৰু নাইট্ৰজেন বেস পিউৰিন আৰু এই তিনিটা পাইৰিমাইডিন এই সমূহে একেলগে লগ হৈ এটা বৃহৎ জৈৱ যৌগ সৃষ্টি কৰে আৰু সেই জৈৱ যৌগটোৱে হ'ল ডিঅক্সিৰাইবো নিউক্লিক এসিড. এতিয়া আমি চাব বিচাৰিছো এই ৰাসায়নিক পদাৰ্থসমূহ কেনেদৰে লগ হয়. এই ৰাসায়নিক পদাৰ্থসমূহে ইটোৰ লগত সিটো বান্ধ খায় আৰু বান্ধ খাই উঠি ইহঁতে আলটিমেটলি এটা জটিল জৈৱ যৌগ সৃষ্টি কৰিব. কিন্তু কেনেদৰে? How is that DNA molecule is going to be formed by a combination of this chemical compound? Let us discuss. So in the basic structure of DNA, there are two chemical combinations. DNA এটা মূল গঠনত আমি দুটা chemical combination বা দুটা ৰাসায়নিক সংযোগ দেখা পাম. এই ৰাসায়নিক সংযোগৰ ফলত সৃষ্টি হোৱা দুটা মূল পদাৰ্থ হ'ল number 1 nucleoside আৰু number 2 হ'ল nucleotide. So nucleoside and nucleotides are the two main chemical compounds formed as a result of association of these chemical structures. So let us first discuss how is a nucleoside molecule formed. এটা nucleoside কেনেদৰে গঠন হয়. তো প্ৰথমতে আমি চাব বিচাৰিছো যে nucleoside টো কি? What is a nucleoside? A nucleoside is nothing but a combination of a nitrogen base and a pentose sugar. এটা নাইট্ৰজেন ক্ষাৰক আৰু এটা পঞ্চশ শৰ্কৰা যেতিয়া একেলগে লগ হয় তেতিয়া যেটো গঠন সৃষ্টি আমি তাক নাম দিছো নিউক্লিওসাইড. তো আমি চাব বিচাৰিছো নাইট্ৰজেন বেস বুলি ক'লে হয় পিউৰিন অথবা পাইৰিমাইডিন. এই নাইট্ৰজেন বেস এই পাঁচটাৰ ভিতৰত ইউৰাসিল টো নাথাকিবই আগতে কৈছো. গতিকে চাৰিটাই থাকিব এডেনাইন, গুয়ানাইন, সাইটোসিন আৰু থায়ামাইন. এই চাৰিটা নাইট্ৰজেন বেসৰ ভিতৰত যিকোনো এটা নাইট্ৰজেন বেস যদি পেন্টোজ সুগাৰৰ লগত লগ লাগে অৰ্থাৎ এডেনাইনৰ লগত যদি পেন্টোজ সুগাৰ লগ লাগে অথবা গুয়ানাইনৰ লগত যদি পেন্টোজ সুগাৰ লগ লাগে অথবা সাইটোসিনৰ লগত পেন্টোজ সুগাৰ বা থায়ামাইনৰ লগত যদি পেন্টোজ সুগাৰ লগ লাগে that combination we shall call as nucleoside. So আমি ইয়াত দেখাব বিচাৰিছো this is nitrogen base আৰু তাৰ লগত লগ লাগিছে এটা পেন্টোজ সুগাৰ. এটো এটা কম্বিনেশন লগে লগে লগ লাগিছে and then this structure will be called as a nucleoside. That is a nucleoside. So a nucleoside চাৰি ধৰণৰ হ'ব পাৰে. কেনেকে? adenine plus pentose sugar, guanine plus pentose sugar, ঠিক তেনেকে cytosine plus pentose sugar or thiamine plus pentose sugar. Accordingly we can get there will be four types of nucleosides. Nucleosides বোৰ কি হ'ব? adenine plus deoxyribose, that is adenine plus deoxyribose. তেতিয়া এই নিউক্লিওসাইডটোৰ নাম হ'ব adenine আৰু deoxyribose লগ লাগিলে adenosine. Similarly guanine plus deoxyribose, that is guanine plus deoxyribose, that will be guanosine. ঠিক তেনেদৰে যদি cytosine plus deoxyribose তেতিয়া তাৰ নাম হ'ব cytidine. আনহাতে যদি থায়ামাইনৰ লগত পেন্টোজ সুগাৰ লগ লাগে thiamine plus deoxyribose, then will be called as thymidine. So adenosine, guanosine, cytidine, thymidine এই চাৰিটাই হ'ল মূল নিউক্লিওসাইড যি চাৰিটা আমি এটা ডিএনএ ৰ গঠনত কেমিক্যাল হিচাপে পাম. তো আমি এটা কথা আকৌ উল্লেখ কৰিব বিচাৰিছো
এডেনাইন আৰু গুৱানাইন যেহেতু পিউৰিন হয় নাইট্ৰজেন বেস হিচাপে গতিকে এই পিউৰিনে পেন্টোজ সুগাৰ লগত লগ লাগি সৃষ্টি কৰা নিউক্লিওসাইড সমূহৰ শেষত SINE সাফিক্স আছে সাইন এডেনোসাইন গুৱানোসাইন কিন্তু সাইটোসিন আৰু থায়ামাইন যেহেতু পাইৰিমাইডিনৰ হয় লাষ্টত DINE আছে ঠিক তেনেকৈ আমি সাইটোসাইন আৰু থায়ামাইন লগ লাগি যি দুটা হৈছে তাৰ নাম হৈছে সাইটিডাইন থাইমিডাইন সো সাফিক্স সাইন সাফিক্স ডাইন এডেনোসাইন গুৱানোসাইন সাইটিডাইন থাইমিডাইন এই চাৰিটাই হল আমাৰ মূল নিউক্লিওসাইডস এতিয়া এই নিউক্লিওসাইডৰ গঠনৰ পিছত চাব বিচাৰিছো নিউক্লিওটাইড মানে কি what is a nucleotide so now coming back to this nucleotide a nucleotide is actually a combination of a nucleoside plus phosphoric acid আমি আগতে কৈছো যে নাইট্ৰজেন বেস আৰু পেন্টোজ সুগাৰ লগ লাগি অৰ্থাৎ এই দুটা বস্তু লগ লাগি পেন্টোজ সুগাৰ প্লাস ইয়াত থকা চাৰিটা নাইট্ৰজেন বেস একেলগে লগ লাগি সৃষ্টি কৰিব নিউক্লিওসাইড এতিয়া এই নিউক্লিওসাইডটো যদি ফসফৰিক এসিডৰ লগত লগ লাগে পুনৰ তেতিয়া হলে এই সৃষ্টি কৰিব এটা নিউক্লিওটাইড so this is nucleotide that is nothing but a nucleoside plus a phosphoric acid আমি এই কথাটো চিত্ৰত বুজাবলৈ বিচাৰিছো যে নাইট্ৰজেন বেস আৰু সুগাৰ so নাইট্ৰজেন বেস আৰু সুগাৰ এই দুটা ইউনিট লগ লাগি যেনেকৈ ইয়াত দুটা ইউনিট লগ লাগিছিল এই দুটা ইউনিট লগ লাগি নিউক্লিওসাইড বনাইছিল similarly this is nucleoside কিন্তু নিউক্লিওসাইডৰ লগত আমি দেখা পাইছো এটা ফসফৰিক এসিড লগ লাগিছে ফসফৰিক এসিড so that will be a structure of nucleotide তো এতিয়া আমি চাব বিচাৰিছো প্ৰথম adenosine is the first nucleoside so this is adenosine and it is combining with phosphoric acid adenosine means adenine plus deoxyribose adenosine and now it is combining with phosphoric acid so adenosine plus phosphoric acid then it will be called as adenylic acid so adenylic acid is a nucleotide remember adenosine is a nucleoside but adenylic acid is a nucleotide similarly you will get guanine plus deoxyribose guanosine so guanine plus deoxyribose if they log like we said guanosine but guanosine is again combining with phosphoric acid guanosine plus phosphoric acid that will be guanylic acid now third cytosine plus deoxyribose cytidine so this is cytosine plus deoxyribose cytidine and now this cytidine is combining with phosphoric acid that is cytidine is combining with phosphoric acid that will be cytidylic acid and exactly thiamine combining with deoxyribose to producing thymidine thiamine produce thymidine along with the combination of pentose sugar now this thymidine is again combining with phosphoric acid to producing thymidyllic acid so here ami palu adenylic acid guanylic acid cytidylic acid or thymidyllic acid these four are nucleotides to nucleoside mane hol eta nitrogen base and a pentose sugar aru nitrogen base aru pentose sugar log lagi ji nucleoside সৃষ্টি কৰিলে এই নিউক্লিওসাইড ৰ লগত যদি ফসফৰিক এসিড লগ লাগি যায় তেতিয়া ই সৃষ্টি কৰিব এটা নিউক্লিওটাইড আৰু এনেকুৱাকৈ যেতিয়া নিউক্লিওটাইড বোৰ সৃষ্টি হ'ব এডেনাইলিক এসিড গুয়ানাইলিক এসিড সাইটিডাইলিক এসিড থাইমিডাইলিক এসিড এইবিলাকক আমি নাম দিছো এটা মনোমাৰ বা একযোজী আৰু এই এডেনাইলিক এসিড গুয়ানাইলিক এসিড সাইটিডাইলিক এসিড থাইমিডাইলিক এসিড নামৰ মনোমাৰ বিলাকে এটাৰ লগত আনটোকে লগ হ'ব this nucleotides will now link up one after another to form a very big compound that is a polymer and that polymer is called as deoxyribonucleic acid also called as DNA we shall be discussing in our next class the chemical structure double helical model as described by Watson and Crick in our next class thank you